ঘটনাটো ইমানে মানে হেৰি কৰি নাজানো মানে জি মানে এই চাৰজনীয়ে জিপিত আহিছে জিপিৰ পৰা আহি আমাৰ ইয়াতে চাহ খাব আহিছে অহাৰ পিছত মানে মোৰ লগত কথা পাতিছে কথা পাতাৰ সময়ত মানে সেইবিলাক মানুহ অহা নাছিল কোনো নাছিল যেতিয়া কথা পাতি মই মানে বজাৰত যাবৰ কাৰণে ওলাইছোঁ তেতিয়া দুজন ল'ৰা আহি পাইছে বাইকত আহিছে বাইকত আহি বাইকটো এই ইয়াতে থৈছে আৰু এজন তাতে আছিল ৰৈ তাৰপৰা ছাৰৰ লগত কথা পাতিবৰ কাৰণে না ওচৰত এনেই চাবৰ কাৰণে গৈছে ছাৰটো আৰু মানে মোবাইলটো পি আছে গুৱাহাটীত যাব লগা আছে বোলে তাইৰ সেইকাৰণে তাই মানে মেছেজ পঠাই আছে কৈছে বাইদেউ মই মেছেজটো পঠা হ'লে মই যাম তুমি বজাৰত যা তোমাৰ দেউতাৰ যদি ছাৰ আছে কিছু হোৱা নাই মানে আৰামছে আহিছে মোৰ পৰা দুটা চিগাৰেট কিনি লৈছে চিগাৰেট কিনি তাতে বহিছে এজনে চিগাৰেট কিনিছে এজনে চিগাৰেট কিনিছে এজনে নহয় বাইকত বহাৰ পিছত মাৰি থৈ যোৱাৰ পিছত মানে ছাৰৰ মানে হেৰি কাষত বহিছে এজনে কাষত বহিছে কাষত বহিছে পাতি নিয়া কৰে দুয়োজনে বহা নাই এজনী এতে বহিছে এজনী ছাৰৰ লগত বহিছে ছাৰটো উঠি আহিছে চিনাকি নেকি তেওঁৰ লগত কথা পাতিছে তাৰপিছত সেই ছাৰৰ লগত কথা পাতিছে নাপাতা নাই সেইটো গম নাপালো ন মই গ'লো মুঠতে ওচৰত বহিছে ওচৰত বহিছে কিন্তু সেই ওচৰত বহা মানুহজনে তাক মানে পিছত এই আমাৰ ছোৱালীটোক থৈ গ'লে আমাৰ মানুহজনো নাই মই অকলে আৰু এই ছোৱালীজনী আছিল বড়ো আছিল মানুহজনী কিন্তু বড়ো খালি মাৰিছে মুখা মাৰিছে মানে গামোচা দিয়া তাৰপিছত ছাৰ বাহিৰত ওলাই আহিছে আহি আমাৰ ছোৱালীটোক কৈছে মাইনা মই ঘৰত যাম ছাৰে ছোৱালীজনীয়ে ক'ল অ' ছাৰ যা আমাৰ মাতো বজাৰত গেল অ' কৰি গৈছে এনেকা আৰু সেইবাৰ সেই পাতিনীয়া মানুহজনে মানে কাণত মানে ইটো মাৰিছে বোলে পিষ্টলটো উলিয়াই হেৰি দিছে আৰু এজনে গাড়ী ষ্টেট দিছে গাড়ী ষ্টেট দিয়াৰ লগে লগে এয়াতো আমাৰ মালিকটো ওলাই আহিল ঘৰৰ পৰা এইবাৰ শব্দ শুনি আৰু এটা আমাৰ দোকানতো মানুহ আছে কেইজন বা আছিল সেইটো নাজানো চাৰি পাঁচজন আছিল সেই আমাৰ দোকান হালধীয়া ৰঙৰ বাইক আছিল বাইক পালছাৰ কোনফালে গুচি গ'ল মানে বাইকৰ নাম নাজানো কোনফালে গ'ল বাইক ইফালে গৈছে দুজন পিছৰ কৰে মানুহ গৈছিল ল'ৰা কিন্তু নাপালে আমি আগত গ'ল না গুলিয়ে মাৰি পটাপট চলাওক এটা কৈ একদম গাড়ীত দাবাৰাইছে মানে হেৰিটো বেন কৰি পলাইছেগৈ পিছা কৰি যোৱা মানুহজনে পোৱা নাই কৰি থাকে ময়ো কথা পাতিছোঁ ভাল কৰে চাহ পানী দিছোঁ চাহ খোৱা হৈছে হৈ থৈ মানে যাব ওলোৱাৰ সময়তে পিছে ইয়াত আমাৰ জি পি ছেক্ৰেটাৰী যোৱা আছিলে চন্দ্ৰ দাস তেখেতক দুইজন অজ্ঞাত মানুহ আহি পেলাই একেলগে বহি পেলাই চাহ খাইছে তাৰপিছত এটা পিষ্টল 7.65 mm শ্বুট কৰিছে কেইজাই গুলি এটা এটা খালি কাৰ্ট্ৰেজ আমি পাইছোঁ প্ৰাইমাৰী ফেজ কি লাগি আছে ই তো আমাৰ ইনভেষ্টিগেশ্যন বহুত প্ৰিলিমিনাৰী ষ্টেজত আছে আমি জনাম থেংক ইউ আমাৰ সেই চিপনচিলাৰ জি পি ছেক্ৰেটাৰী তেওঁ কোনোবা আঁততে গুলিয়াইছিলে আৰু তেওঁৰ মানে মৃত্যু ঘটিছে এতিয়ালৈকে গোটেই বস্তুটো ইনভেষ্টিগেশ্যন চলি আছে গোটেইখিনি হোৱাৰ পিছত মই শুনামতে তেওঁ 7 মাহ আহিছে তো সেই 7 মাহৰ ভিতৰতে গতিকে তদন্ত চলি আছে গোটেইখিনি হ'লে তেতিয়া গম পাইছে